মৰণকে শৰণ কৰি জীৱনটো হাতৰ মুঠিত লৈ থৰক বৰককৈ বিপদ সংকুল জীৱন যাত্ৰা অব্যাহত আৱাদীবাসী ৰাইজৰ। চালেই ভয় লগা দৃশ্য কপি উঠিব আপোনাৰ বুকু। বঙাইগাঁও জিলাৰ 34 নম্বৰ অভয়াপুৰী উত্তৰ সমষ্টিৰ পোকালগী নৈৰ ওপৰত আৱাদীত নতুনকৈ নিৰ্মাণ হৈ থকা পকী দলঙৰ কাম লেখনীয়া হোৱাৰ লগতে এসপ্তাহ ধৰি ফুটব্ৰিজ ভাঙি যোৱাত যাতায়াতৰ ক্ষেত্ৰত চৰম দুৰ্ভোগ ভুগিছে ৰাইজে। বাঁহৰ সাঁকো মাজত ভাঙি যোৱাত ওলমি ওলমি পাৰাপাৰ হ'বলৈ ধৰাত পিছলি পৰি শিৱচৰণ পাটগিৰি, প্ৰবীণ পাটগিৰি, মন্তাজ আলী, ঘনশ্যাম ৰায়, বিৰলা দাস, কল্পনা দাসসহ বহু লোক আহত হৈছে বুলি জানিব দিয়ে স্থানীয় লোকে। প্ৰশাসন তথা ঠিকাদাৰে খবৰ নোলোৱাৰ অভিযোগ উত্থাপন হোৱা পৰিলক্ষিত হৈছে। বাঁহৰ সাঁকোৰ পৰা প্ৰবীণ পাটগিৰি পিছলি যোৱা দৃশ্য বন্দী হয় কেমেৰাত। সেয়ে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ কামনা কৰিছে স্থানীয় লোকে। ব্ৰিজৰ কাম এতিয়ালৈ মানে দ্ৰুতগতিত চলা নাই, লেহেম গতিত চলি আছে। এইখিনি তেওঁ হস্তক্ষেপ কৰি আমাক সুকলমে অহা যোৱা যাতায়াতৰ ব্যৱস্থা কৰি দিলে আমি নথৈ হ'ম। কাৰণ এইটো অঞ্চল বৃহৎ অঞ্চল, চকিয়ালী বজাৰ, খৰিচালা বজাৰ, অসমৰ বিভিন্ন প্ৰান্তত এই ব্ৰিজেদি মানুহ অহা যোৱা কৰে। গতিকে আহুকালৰ পৰা আমাক পৰিত্ৰাণ দিয়াৰ কাৰণে মই অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব ডাঙৰীয়াক বিনম্ৰ অনুৰোধ জনাইছোঁ। আমাৰ হৈছে আবাদী ইটোৰ পৰা আবাদী সিটোৰ পৰা এখন গাঁও, তাৰ পকালাগি নৈখন আমি ইপাৰেও যাব লাগে। আমাৰ খেতি বাতি সম্পূৰ্ণ সিপাৰে, নদী ভাঙি পেলাই সিপাৰে কৰি থৈছে, আমি সিপাৰেও যাব লাগে। এতিয়া আমাৰ এনেকুৱা অৱস্থা হৈছে যাতায়াতৰ, এই ব্ৰিজখন হোৱা নাই। আৰ চি চি যিখন ব্ৰিজ বনাই আছে সেই ব্ৰিজখন হোৱা নাই। ফুটব্ৰিজ এখন দিছিলে, ফুটব্ৰিজখন এনেকুৱা অৱস্থা হৈছে। ইয়াত কোনো মানুহে, কোনো ঠিকাদাৰ, কোনো তত্বাৱধান লোৱা নাই। আজি এসপ্তাহ ধৰি আমি এনে জ্বালা যন্ত্ৰণাত ভুগি আছোঁ। আমি ইপাৰে কেনেকৈ যাওঁ? হা, চাইকেল কান্ধলৈও যাব নোৱাৰে, খোজকাঢ়িও যাব নোৱাৰে, মাইকী মানুহটো যাবই নোৱাৰে। মতাবিলাকে যেনিবা যেনে তেনে যায় গুচি, মহিলা মানুহবোৰে যাবই নোৱাৰে, এইফালে কেনেকৈ যাব? এতিয়া যদি আমাৰ যদি মানুহবিলাকে এই বস্তুবিলাক সম্পূৰ্ণটো দেখি আছে, তে সকলোৱে যেনিবা ধৰা মিলাকে এই কামটা যদি কৰে, আমাৰ এই ঠিকাদাৰ যিজন ঠিকাদাৰ তেখেতৰ আণ্ডাৰতে এইবিলাক আছে, সেই কামখিনি যদি সম্পূৰ্ণ কৰে বা নাৱৰ ব্যৱস্থা কৰি দিয়ক, নতুবা ফুটব্ৰিজখনে ভালকৈ ৰিপেয়াৰিং কৰি দিয়ক, এইবিলাক কোনো একো নকৰে। কোনো ইয়াত কোনো ঠিকাদাৰ পক্ষৰ মানুহেই নাই। ব্যুৰো ৰিপৰ্ট, জিঅ' নিউজ।